Namaskar. Ishan News or Protegora ke Dorhoko, Ishan News or Behekonustan, Bidhanolo Shwagotam Sonaso. Azir Bidhanot Alusona Korim, Kolanagor Homisa, Kenekoi Niramo Koribobari. Nizoke Hundor Kori Rakato Amar Podhankam. Kinto Nizoke Hundor Aru Hotes Kori Rakibule Zaute, Bohu Homoit Ami Uzutikao. Bibino Homisar Hon Mukinho. He Homisa Homor Bitterot Mukot, Koladakora Homisatre Bohut Homoit Amak, Bipodot Pelai. বহু সময়ত আমাৰ মুখত থকা কুকবোৰ দুৰ্বল হৈ পৰাৰ বাবে আমাৰ মুখত কোলা দাগ পৰে অথবা অতিমাত্ৰা সূৰ্যৰ পোহৰ পালেও মুখত কোলা দাগৰ সৃষ্টি হ'ব পাৰে ইয়াৰ লগতে আমাৰ মুখত দেখা যায় হালমৈনাসমূহ আমি নখ লগাই চেপি দিয়াৰ ফলতো মুখত কোলা দাগৰ সৃষ্টি হয় এই কাৰণসমূহৰ ওপৰিও বিভিন্ন ছালৰ ৰোগৰ বাবেও কোলা দাগৰ সমস্যাই দেখা দিয়ে এই কোলা দাগসমূহ নোহোৱা কৰাৰ কেতামান ঘৰুৱা আৰু সহজ উপায় আজি আপোনালোকৰ আগত আগবঢ়াম মুখত কোলা পৰা কোলা দাগ আঁতৰাবলৈ আপুনি এলোভেৰাৰ সহায় ল'ব পাৰে এলোভেৰাই মুখৰ কোলা দাগ আঁতৰাত যথেষ্ট সহায় কৰে আমি খাবলৈ ব্যৱহাৰ কৰা চাহ অলপ গৰম পানীত ছাকনিৰে ছাকি সেই পানীখিনি অলপ অলপকৈ কপাহত লগাই আপোনাৰ মুখত লগাব পাৰে তেতিয়া কোলা দাগসমূহ নাইকিয়া হয় বিলাহীও আমাৰ ছালৰ বাবে অতি উপযোগী ঘৰতে বিলাহী পেষ্ট অলপ বনাই মুখত হানিলে কোলা দাগ আঁতৰাত সহায় হয় বিলাহী পেষ্টৰ লগত যদি আপুনি দুটুপালমান অলিভ অইল দিয়ে তেন্তে ই বেছি ক্ষপতাৰে কাম কৰে আমাৰ সকলোৰে ঘৰত সহজে পোৱা মসুৰ দালিও কোলা দাগ আঁতৰাত সহায় কৰে মসুৰ দালি পেষ্ট বনাই মুখত হানিলে কোলা দাগ আঁতৰে 5 চামচ হালধি পাউডাৰ আৰু 10 চামচ গৰম গাখীৰ মিহলাই লৈ 20 মিনিটমান সময় গৰম অৱস্থাতে মালিছ কৰি পিছত গৰম পানীৰে ধুই দিলে কোলা দাগ আঁতৰ হয় কমলাৰ সতেজ বাকলি বা গুৰিৰ গাখীৰৰ সৈতে মিহলাই লেপ বনাই 30 মিনিটমান সময় লগাই ৰাখি গৰম পানীৰে ধুই দিব লাগে মূলা কাটি শুকাই গুৰি কৰি ল'ব লাগে 2 চামচ গুৰি আৰু 1 কাপ টেঙা দৈ ভালদৰে মিহলাই 30 মিনিট সময় লগাই ৰাখি কুহুমিয়া গৰম পানীৰে ধুব সপ্তাহত এবাৰকৈ লগালে তেতিয়া উপকাৰ পাব 10টামান আলমণ্ড পিহি অলপ মৌ লগত মিহলাই লেপ বনাই মুখত লগাব পাৰে পিছত গৰম পানীৰে ধুই দিলে মুখৰ কোলা দাগ আঁতৰ হয় হটেজ নেমু ৰসেও লাহে লাহে মালিছ কৰি 20 মিনিটমানৰ পিছত গৰম পানীৰে ধুব লাগে পাৰিলে দিনত দুবাৰকৈ লগাব লাগে এনে কৰিলে মুখৰ কোলা দাগ পৰা সমস্যাৰ পৰা উপশম পাব এপল চিডাৰ ভিনেগাৰ আৰু পানী সমান পৰিমাণে মিহলাই লৈ কেৱল দাগ পৰা অংশত লগালে বতাহত শুকাব দিব শুকোৱাৰ লগে লগে পানীৰে ধুই শুকান পৰিষ্কাৰ টাৱেলেৰে মুচিব লাগে এনেদৰে নিতৌ এবাৰকৈ লগাব পাৰে তেতিয়া কোলা দাগৰ পৰা উপশম পাব পাৰি 2 চামচ উটমিল 2 চামচ গাখীৰ আৰু 2 চামচ মৌ মিহলাই দাগ পৰা অংশত 5 মিনিট সময় মালিছ কৰি 20 মিনিটমান লগাই থ'ব লাগে তাৰপিছত কুহুমীয়া গৰম পানীৰে ধুব লাগে এটা পকা মধুৰি আম আৰু এটা পকা কল ভালদৰে মিহলাই এটা লেপ বনাব পাৰে দাগ থকা অংশত 20 মিনিটমান লগাই ৰাখি পানীৰে ধুই দিব লাগে সমান পৰিমাণৰ চন্দন পাউডাৰ গাখীৰ নেমু ৰস আৰু হালধি পাউডাৰ মিহলাই এটা লেপ বনাব পাৰে এই লেপটো দাগবোৰৰ ওপৰত লগাই বতাহত নিজেই শুকাব দিব লাগে পিছত পানীৰে লাহে লাহে ধুই দিব পিঁয়াজৰ লেপ বনাই 15 মিনিট পাত লগাই ৰাখি গৰম পানীৰে ধুই দিব লাগে নাইবা তুলসী পাতৰ লেপ বনাই 15 মিনিট লগাই গৰম পানীৰে ধুব লাগে বাহিৰৰ ৰ'দত ওলোৱাৰ সময়ত পাৰিলে সদায় ৰ'দৰ পৰা বাচিবলৈ ছাতি টুপি বা কাপোৰ ব্যৱহাৰ কৰক প্ৰসাধন সামগ্ৰী ব্যৱহাৰ কৰোঁতে সাৱধান হোৱা উচিত অতি উগ্ৰ প্ৰসাধন সামগ্ৰী ব্যৱহাৰ নকৰাই ভাল সুষম আহাৰ গ্ৰহণ কৰা উচিত তেল মছলাযুক্ত খাদ্য পৰিহাৰ কৰিব পাৰিলে ভাল আৰু পানী সঠিক মাত্ৰাত সদায় খাব লাগে প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনে আপোনালোকৰ সুস্বাস্থ্যৰ লগতে সৌন্দৰ্য সম্পৰ্কীয় মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ইশান নিউজ ধন্যবাদ Thank you.